নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ আপোনালোকৰ মমৰ চেনেল তথা ভিডিঅ'টোলৈ। আৰু নতুনকৈ আপোনালোকৰ জব এটা এডভাৰটাইজমেণ্ট আহিছে, আৰু এডভাৰটাইজমেণ্টটো আহিছে আপোনালোকৰ চকীদাৰ হয়, চকীদাৰ পোষ্টৰ হয় এডভাৰটাইজমেণ্টটো। আৰু তাত আপোনালোকৰ চকীদাৰ পোষ্টটো খালী হৈছে গুৱাহাটী প্লেটেনেৰিয়াম ৰিক্ৰুইটমেণ্ট, যিটো আপোনালোকৰ গুৱাহাটী প্লেটেনিয়াম আছে, তাত আপোনালোকৰ পোষ্ট খালী হৈছে। আৰু পোষ্টটোৰ নাম হৈছে চকীদাৰ পোষ্ট। লাষ্ট ডেট হৈছে আপোনালোকৰ মাৰ্চ মাহৰ 5 তাৰিখে। তাৰপিছত আপোনালোকে ইয়াত চাওক, গুৱাহাটী প্লেটেনিয়াম উজান বজাৰ, গুৱাহাটী 781001। আপোনালোকে এইটো এড্ৰেছটো দেখা পাইছে, ইয়াতে আছে। তাৰপিছত নেম অফ দ্য পোষ্ট চকীদাৰ, টোটেল পোষ্ট আছে, এটাই আছে পোষ্ট চকীদাৰৰ। এডুকেশ্যন কোৱালিফিকেশ্যন আপোনাৰ দিছে কেণ্ডিডেটজন আপোনালোকে 8 পাছ কৰিব লাগিব, মিনিমাম 8 পাছ কৰিব লাগিব। যদি আপোনালোকে মেট্ৰিক পাছ কৰা হয় তেতিয়াহ'লে মেট্ৰিক পাছৰ হ'লেও এপ্লাই কৰিব পাৰিব, কিন্তু মিনিমাম আপোনালোকৰ 8 পাছ কৰা হ'লেও এপ্লাই কৰিব পাৰিব। এজ তথা বয়সটো দিছে 18 বছৰৰ পৰা দিছে 44 বছৰলৈকে এপ্লাই কৰিব পাৰিব, 44 ইয়েজৰলৈকে। যদি আপোনালোকৰ STSC হয় তেতিয়াহ'লে 5 বছৰ ৰেহাই পাব, OBC MOBC হ'লে 3 বছৰ ৰেহাই পাব, তেতিয়াহ'লে আপোনালোকে 49 আৰু 47 বছৰলৈকে পাব। পে'টো দিছে আপোনালোকৰ 12,000 টকাৰ পৰা 37,500 টকা দিছে, অৰ্থাৎ আপোনালোকৰ 12,000 পৰা 37,500 দিছে। এইটো হৈছে অসম চৰকাৰৰ হয়, গতিকে অসম চৰকাৰৰ চেলাৰীটো বহুত ভাল হয়। আৰু 3,900 টকা আপোনালোকৰ গেট পে' থাকিব। হাউটো এপ্লাই কৰিবলৈ হ'লে আপোনালোকক মই জনাওঁ যে অফলাইন যোগেদি এপ্লাই কৰিব লাগিব, অৰ্থাৎ আপোনালোকে ডাকঘৰ যোগেদি পঠিয়াব লাগিব। আপোনালোকৰ ডকুমেণ্টখিনি ছেল্ফ এটেষ্ট কৰিব লাগিব, আপোনালোকে নিজে ডকুমেণ্টখিনি ছেল্ফ এটেষ্ট কৰিব। তাত আপোনালোকৰ 2টা ফটোকপি লগাব, আপোনালোকে এখন এপ্লিকেশ্যন ফৰ্ম ল'ব, অৰ্থাৎ আপোনালোকে ষ্টেণ্ডাৰ্ড এখন ফৰ্ম ল'ব, ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰিব, লগতে 2টা ফটোকপি লগাব। তাত আপোনালোকৰ ধৰি লওক এডমিট কাৰ্ড দিব, বাৰ্থ চাৰ্টিফিকেট দিব মেট্ৰিকৰ, আৰু যোনখিনি 8 পাছৰ হয় তেওঁলোকে 8 পাছৰ চাৰ্টিফিকেট দিব, লগতে বাৰ্থ চাৰ্টিফিকেট দিব। আৰু মেট্ৰিক পাছৰখিনি আপোনালোকৰ এডমিট কাৰ্ড দিব আৰু এডুকেশ্যন কোৱালিফিকেশ্যনখিনি দিব। হাই ছেকেণ্ডেৰীখন দিব নালাগে আপোনালোকে, জাষ্ট মেট্ৰিক পাছৰ দিব, কাৰণ 8 পাছৰ বিচাৰিছে, গতিকে আপোনালোকে মেট্ৰিক পাছৰ দিব। হাউটো এপ্লাই অলৰেডি ক'লে, মই অফলাইন যোগেদি এপ্লাই কৰিব লাগিব, তাৰ কাৰণে আপোনালোকে ফটো লগাব আৰু ডাকঘৰৰ যোগেদি আপোনালোকে পঠাব লাগিব। আৰু ওপৰত লিখিব আপোনালোকে এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ চকীদাৰ, এইটো আপোনালোকে এনভলপ যিটো খাম ল'ব, সেই খামটো ওপৰত লিখিব। তাৰপিছত আপোনালোকৰ লাষ্ট ডেটটো মই অলৰেডি জনালোৱেই, লাষ্ট ডেটটো হৈছে আপোনালোকে চাওক 5 মাৰ্চ, আপোনালোকে 5 মাৰ্চলৈকে এপ্লাই কৰিব লাগিব। আৰু এড্ৰেছটো হৈছে চাওক গুৱাহাটী প্লেটেনিয়াম উজান বজাৰ, গুৱাহাটী 781001। আপোনালোকে এড্ৰেছটোত পঠাব লাগিব, আৰু যিটো এড্ৰেছ হয় মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম, আৰু যিটো অফিচিয়েলি এডভাৰটাইজমেণ্ট আহিছে এডভাৰটাইজমেণ্টৰ লিংকটো মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম। আপোনালোকে ডিছক্ৰিপশ্যনটো চেক কৰি পিনি আপোনালোকে লিংকটোত গৈ পিনি চাই ল'ব পাৰিব, ঠিক আছে। আৰু যদি আপোনালোকে কিবা বুজি নাপায় মোৰ ভিডিঅ'ৰ তলত কমেণ্ট কৰিব, লগতে আপোনালোকৰ যোনখিনি বন্ধু বান্ধৱী আছে ফ্ৰেণ্ডসকললৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যিমান পাৰে। লগতে যদি আপোনালোকে চেনেলটো প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, তেতিয়া যিকোনো ধৰণৰ ইনফৰ্মেশ্যন আপোনালোকে লগালগ পাই যাব সময়মতে। চ' এতিয়ালৈ ইমানেই, ধন্যবাদ।